যৌবনতে প্রেম হয় সকলোয়ে কয় প্রেম প্রেম করি হিয়া নিথরুয়াও হয় তথাপিও মরম কিয়নু হয় ও মনে মরম কিয় বিচারি রয়। নমস্কার, মই প্ৰাঞ্জলে আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু আজি আমি এটা বেলেগ ধৰণৰ ভিডিঅ' কৰিম। আমি অসমীয়া ৰাইজ টঙালী বান্ধি আমাৰ চেনেহৰ বহাগৰ বিহুটিক আদৰিবলৈ ইতিমধ্যে সাজু হৈছোঁ। ঘৰে ঘৰে ঢেঁকীৰ মাত, তাঁতশালত মাকুৰ খিটখিটনি শব্দই, ফুলৰ গুমগুমনি, পেপাৰ মাত, ঠিক সেইদৰে বহাগৰ বিহুটিত বিভিন্ন মঞ্চত বহাগীক আদৰাৰ বাবে আমাৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী সকলো প্ৰস্তুত হৈছে। আজি আছোঁ আমি তেনে এজন কণ্ঠশিল্পীৰ ওচৰত, নামেই যাৰ পৰিচয়, আৰু তেখেতৰ নাম হ'ল ৰূপম বৰা। যৌৱনতে প্ৰেম হয় শিক্ষক গীতেৰে গোটেই অসমত তেতিয়া ডেকা গাভৰু মনত খলকনি তোলা ৰূপম বৰাক আজি আমি আপোনালোকৰ আগত চিনাকি কৰাই দিম। হয়তো চিনাকি কৰোৱাৰ প্ৰয়োজনবোধ নাহে, কাৰণ তেখেতক সকলোৱে চিনি পায়। এয়া আমাৰ লগত আছে জনপ্ৰিয় কণ্ঠশিল্পী, এয়া ৰূপম আছে। আৰু আমি আজি ৰূপমৰ ওচৰলৈ আহিছোঁ বহাগৰ বিহুটিক আদৰাৰ কি ধৰণে প্ৰস্তুতি চলাইছে সকলোবিলাক বতৰা আজি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক দিম। চাই থাকক আমাৰ এই ভিডিঅ'টো। আমি ৰূপমৰ লগত কিছু কথা পাতিম। বহাগৰ যিটো বিহু, এই বিহুটোত তোমালোকে বিভিন্ন মঞ্চত গীত পৰিৱেশন কৰিবৰ বাবে ইতিমধ্যে চাগে সাজু হৈছা। কেনেকুৱা ধৰণে প্ৰস্তুতি চলাইছা আৰু এইবাৰ ক'ত ক'ত গীত পৰিৱেশন কৰিবা অলপ তুমি কৈ দিয়াচোন। পোনপ্ৰথমে মই সকলোকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু বৰ্তমান আমাৰ আখৰা চলি আছে, বিহুলৈ প্ৰস্তুতি চলি আছে। আৰু প্ৰথম আমি আৰম্ভ কৰিম নাহৰকটীয়া জয়পুৰৰ পৰা। আমাৰ দুই বহাগৰ পৰা আমাৰ অনুষ্ঠান আছে আৰু অসমৰ বিভিন্ন মঞ্চত গীত পৰিৱেশন কৰিবৰ কাৰণে তেওঁলোকে মাতিছে আৰু তেনেকৈয়ে আৰম্ভ কৰিছোঁ। আচ্ছা, মানে এইবাৰ তোমাৰ এটা নতুন লুক এটা দেখিছোঁ, মানে যিটো তোমাৰ চুলি, যিটো নতুন ষ্টাইল, মানে এইটো বিহুৰ কাৰণে চাগে কৰিছা? বিহুৰ কাৰণে, বিহুৰ কাৰণে কৰিছা ন? আচ্ছা, তোমাৰ যিটো প্ৰথম গান আছিলে যৌৱনতে প্ৰেম হয়, এই যেতিয়া গানটো মানে যেতিয়া বাজিছিলে আমাৰ নিজৰো খুব ভালকৈ মনত আছে, মানে আমাৰো হৃদয়খন তেতিয়া থৌকি বাথৌ লাগি গৈছিলে, মানে কাৰণ মানে প্ৰেমত কোনোবা নপৰোঁ বুলি ভাবিলেও তোমাৰ গানটো শুনাৰ পিছত মানে হয়তো প্ৰেমত পৰিছিলে আৰু যি প্ৰেমৰ নামত মানে জ্বলা যন্ত্ৰণা খাই আছিলে তাৰ যন্ত্ৰণাবিলাক তোমাৰ গানটো শুনাৰ পিছত আৰু অলপ বেছি হৈছিলে। আজি তুমি আমাৰ গানটো অকণমান জাষ্ট মানে এটা কলি গাই দিয়াচোন, আকৌ শুনিব মন গৈছে, মানে যিটো গান পাহৰিব পৰা নাই আজিলৈকে। হয়, আচলতে গীতটি মোৰ দাদাই লিখিছিলে, মনোজ বৰাই। হয়, আৰু আগতে জুবিন দাই গাইছিলে, চবেই শুনিছেই। গতিকে সেই গীতটি আচলতে আমি তেতিয়াই আচলতে পৰিকল্পনা কৰা হৈছিলে যে সেই গানটো জুবিন গাৰ্গক গোৱাৰ মানে প্লেনিং কৰা হোৱা নাছিলে, যে এইটো ময়ে গোৱা কথা আছিলে। কিন্তু তেতিয়া ময়ো বহুত সৰু আছিলোঁ, 2006-07 চনমানৰ কথা হ'ব। তাৰপিছতে বাকী যি হ'ল হ'ল বাৰু। তাৰপিছতে মই নতুনকৈ ৰিমেক কৰাৰ মানে চেষ্টা কৰিলোঁ আৰু গানটো খুব ধুনীয়াকৈ সংগীতেৰে সজালে আমাৰ মৰমৰ ককাইদেউ ঝুনঝুনাক ককাইদেউ, আৰু গীতটি কৰিলোঁ। অসমৰ ৰাইজে আকৌ এবাৰ আঁকোৱালি ল'লে, কিন্তু আগৰ নিচিনাকৈ, আগতকৈ বেছি ভিউজ আহিলে মোৰ গানটোত। গতিকে ধন্যবাদ জনাইছোঁ পুনৰবাৰ, অকণমান গুণগুণাই দিছোঁ। ও ফাগুনী পচুৱা যেতিয়া আহে আহোনে বুলি কাকো সুধি নাহে, বুকুত মৰম যেতিয়া আহে মৰমেও কাকো সুধি নাহে, যৌৱনতে প্ৰেম হয় সকলোৱে কয় প্ৰেম প্ৰেম কৰি হিয়া নিথৰুৱাও হয় তথাপিও মৰম কিয়নো হয় ও মনে মৰম কিয় বিচাৰি ৰয়। থেংক ইউ, ধন্যবাদ। এতিয়া তোমাৰ এইবছৰ মানে বিহু মঞ্চত তুমি নিজৰ আৰু তুমি মাজতে তোমাৰ দুটামান গান ৰিলিজ হৈছিলে, এইকেইটা গানৰ মানে যিটো এতিয়া তুমি খুব মানে ভাল হৈছে বুলি ভাবা নিজে, মানে আমি দৰ্শকে ভাল পোৱা আৰু তুমিও খুব ভাল হৈছে বুলি ভাবা, জাষ্ট অকণমান হেৰিকৈ দিয়া না, মানে যিটো গান এইবছৰ তোমাৰ বেছি ভাল হৈছে বুলি ভাবিছা? আচলতে নহয়, এইবছৰ কাৰণে মই এটা গান কৰি আছোঁ, এই কেইদিনমানৰ পিছতে মই মুকলি কৰি দিম। আৰু এটি গীত কৰিছিলোঁ, অসমৰ ৰাইজে খুব ধুনীয়াকৈ আঁকোৱালি লৈছিলে আৰু হয়তো শুনিছে চাগে চবেই। সেই গীতটি এনেধৰণৰ আছিলে, বানে ধোৱা মাজুলীৰ
দুখর সীমা নাই, প্রতিশ্রুতি দিয়া জনু কোরবাত হেরাই, খাতি খুয়া মানুহর জানো আশা নাই, প্রতারণার থেলা হেসাই জিয়াতো ভুগাই, রাজনীতি নকরিবি বরমুরিয়া, আমার বাবে তহতাজি রাজঘরিয়া, নুয়ারিবি বলা বলে প্রবঞ্চনার বা। রূপমর কণ্ঠত যে যাদু আছে, এই যাদু নিশ্চয় আপনাদের শুনেছে আর সদায় শুনে আহি আছে। এবার রূপমর গান শুনার পিছত হয়তো রি করে করে শুনবলে মন যাব, আর এবার যদি তোমাক মানে রাইজে বিহু মঞ্চত বিচারে তেতিয়া তোমাক কেনেকুৱা ধরনের যোগাযোগ করব লাগিব, বা তোমার প্রোগ্রামবিলা কি হব, বা তুমি কেনেকে টাইম দিব পারিবা অকমান কই দিয়া উইথ তোমার কন্টেক্ট নাম্বার, মই তো ডেসক্রিপশনত দি দিম বাৰু গোটেই বস্তুখিনি। আসলতে মোৰ ফেসবুক পেজতো দিয়া আছে, মোৰ ইনষ্টাগ্রাম সবতে দিয়া আছে নাম্বার, গতি মোৰ উৎপল দত্ত বুলি আছে দাদা এজন, তেওঁ চাইছে গোটেই প্রোগ্রামখিনি চোৱা চিতা কৰিছে, আর নাম্বারটো ডেসক্রিপশনত দি দিলে হল। তুমি এই বিহুৰ প্ৰাকখনত নতুন কিবা গীত উপহার দিম বুলি ভাবিছা নেকি? বিহুৰ আগে আগে এটি গীত আহি আছে মোৰ, নাহৰ ফুলিলে বুলি। নাহৰ ফুলিলে জাস্ট অকণমান এটা কলি গাই দিয়া, মানে আমি পিছত শুনিম কিন্তু এতিয়া শুনাৰ যিটো মজা সেই মজাটো অলপ লৈ লওঁ। 10-11 তাৰিখ মানে মুকলি কৰি দিম, হয় অকণমান গুণগুণাই দিওঁ বাৰু। হয় নাহৰ ফুলিলে তগৰ ফুলিলে, বহাগো আহিলে কুলিয়ে বিনালে, ও মোৰ নাচনী কৰিলি পগলা, ও তই পালিলে বিহুৰে বতৰা, উনাহৰ ফুলিলে। দৰ্শকসকল আপোনালোকে আমাৰ অনুষ্ঠানটো আজি কেনে পালে? খুব এটা কম হয় অনুষ্ঠান, মানে এখেত যথেষ্ট ব্যস্ত থাকে ৰূপম, আৰু এতিয়াও এফালে যাবলৈ ওলাইছিলে, তথাপিতো আমি ফোন কৰাৰ কাৰণে ৰখি দিছে, ধন্যবাদ দিছোঁ ৰৈ দিয়াৰ কাৰণে। আৰু আপোনালোকক বহাগৰ প্ৰস্তুতিৰ এই প্ৰাক মুহূৰ্তত এই ধৰণে যি অকণ সময় দিলে, সময় দিয়াৰ বাবে আমি, বা আপোনালোকেও এই অনুষ্ঠানটো উপভোগ কৰি থকাৰ বাবে আপোনালোককো আমি মানে ধন্যবাদ জনাইছোঁ। আৰু ৰূপমৰ ভৱিষ্যত জীৱন আৰু সোণালী হওক, কণ্ঠত যি যাদু আছে সেই যাদুৱে আমাক সদায় এই ধৰণে যেন আপ্লুত কৰি ৰাখে তাৰে কামনাৰে আজিলৈ আমাৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিছোঁ। আৰু যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেতিয়া ৰূপমৰ বাবে এটা লাইক কৰিব, কমেণ্ট বক্স আছে কমেণ্ট কৰিব, আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।